সেই ৰাজ্যতে এজন নাপিতৰ পৰিয়ালে মহাসুখেৰে জীৱন যাপন কৰিছিল কাৰণ সেই ৰাজ্যৰ ৰাজ পৰিয়ালৰ সকলোৰে দাঢ়ি চুলি কটাৰ দায়িত্ব সেই নাপিতজনক দিয়া হৈছিল আৰু নাপিতজনেও অতি সুন্দৰকৈ নিজৰ দায়িত্ব পালন কৰি আহিছিল এদিনৰ কথা হেৰা শুনিছানে কত আছা হে অছো কওক হেৰা বেলি ভালেখিনি হল ইমান সময়ে মই ৰাজদৰবাৰত থাকিব লাগিছিল হে সোনকালে কিবা এমুঠি দিয়া তাকে খাই মই ওলাই যাওঁ ইফালে সন্ধ্যাৰ আগে আগে ঘৰ সোমাবহি লাগিব

নিজৰ তালি টোপোলা লৈ ৰাজ দৰবাৰলৈ বুলি কোবাকবিকৈ খোজ ললে দিনটো ৰাজ দৰবাৰৰ কাম কাজ সামৰি ৰজাৰ পৰা বিদায় লৈ নাপিতজনে কোবাকবিকৈ ঘৰলৈ বুলি খোজ ললে ইফালে সন্ধ্যা সমাগত তাতে নাপিতজনৰ ঘৰলৈ যাবলৈ এখন ঘন অৰণ্য পাৰ হব লাগে সেই অৰণ্যত নানা প্ৰজাতিৰ সৰু বৰ জীৱ জন্তুৱে বাস কৰে সেইদিনাখনো নাপিতে সেই অৰণ্যৰ মাজেদি যাব লগাত পৰিল সেয়েহে কৰবাত ডাঙৰ জন্তুৰ মুখত পৰাৰ ভয়ত নাপিতজনে অতি সাৱধানে আগবাঢ়ি গৈ আছিল তেনেতে এটা মস্ত বাঘ আহি নাপিতৰ দিলেহি বাঘটোক দেখি তাৰ জীৱ ওলাই যোৱা যেন অনুভৱ হল হলেও বুকুত সাহস বান্ধি নাপিতে বাঘৰ সন্মুখত থিয় দিলে আৰু কলে তুমি ইয়াতে আছা তোমাক পালো যেতিয়া ভালেই হল বুজিছা মই তোমাক গোটেই হাবিখনতে বিচাৰি হাবাথুৰি খাই ফুৰিছিলো কথাত বাঘটো আচৰিত হৈ তাক সুধিলে হেলো নাপিত এহ নকবা আৰু বুজিছা মানে ৰজাই মোক দুটা বাঘ ধৰি দিবলৈ আদেশ দিছিল মই ইতিমধ্যে এটা বাঘক ধৰিলো আৰু এতিয়া তোমাক পালো যেতিয়া ভালেই হল বুজিছা বলা এতিয়া বাঘটোৱে খঙতে নাপিতজনে কলে মই মিছা মতা নাই অলপ আগতে ধৰি ৰজাৰ ওচৰত থৈ অহা বাঘটো খিনি কৈয়ে নাপিতজনে বেগৰ পৰা আইনা এখন উলিয়াই বাঘটোৰ ফালে দেখুৱাই দিলে বাঘটোৱে আইনাক নিজৰ প্ৰতিবিম্ব দেখা পাই তাকে নাপিতে ধৰি অনা আনটো বাঘ বুলি ভাবিলে আৰু নিজৰ জীৱন বচাবলৈ প্ৰাণ তাকি হাবিৰ মাজলৈ দৌৰ মাৰিলে এনেকৈয়ে নাপিতজনে নিজৰ বুদ্ধিৰ বলত নিৰাপদে হাঁহি মুখে ঘৰলৈ বুলি আনন্দ মনেৰে বাদ বুলিলে

চাৰিওটাই মৌজনীৰ সহায়ত সুকলমে সিহঁত চাৰিওটা ভালে ভালে পাৰ হব পাৰিলে নে নাই চাবৰ নিমিত্তে হিচাপ কৰিবলৈ ধৰিলে এক দুই তিনি এয়া কি হল আমি তিনিজনে থাকিলো দেখোন মানে আমাৰ মাজৰ এজন পানীত ডুবিল আচলতে সি নিজকে হিচাপত কলে কি হিচাপ কৰিছ হে ৰম এক দুই তিনি সঁচাকৈ এটা কমচোন ইয়াৰ পিছত সিহঁতৰ প্ৰত্যেকটোৱেই হিচাপ কৰি চাই দেখে যে সিহঁতৰ মাত্ৰ তিনিটাহে আছে আচলতে মূৰ্খকেইটাই প্ৰতিটোৱেই নিজকে হিচাপ কৰাই নাছিল সিহঁতৰ মাজৰে এটা পানীত পৰি মৰিল বুলি ভাবি সিহঁতে চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে ঠিক সেই সময়তে এজন বাটৰুৱা সেইফালেদি পাৰ হৈ যাওঁতে সিহঁতক কান্দি থকা দেখা পালে তেতিয়া বাটৰুৱাজনে কিনো হৈছে বুলি ভাবি সিহঁতৰ ওচৰলৈ আহি কথাটো জানিব বিচাৰিলে তেতিয়া এজন মূৰ্খই সিহঁতৰ সকলো কথা বৰ্ণনা কৰি বাটৰুৱাজনক বিপৰি কলে মূৰ্খ বন্ধুজনৰ সকলো কথা শুনাৰ পিছত বাটৰুৱাজনে লগে লগে বুজিব পাৰিলে যে সিহঁতে হিচাপ কৰোতে নিজক গণনা কৰাই নাই বুধিয়ক বাটৰুৱাজনে সিহঁতৰ শাৰীত তাৰপিছত এক দুই তিনি আৰু চাৰি বুলি কৈয়ে আটাইকেইটাকে নদীলৈ ঠেলা মাৰি দিলে চাৰিটা নদীত পৰি